এয়া এতিয়া ৰাতিপুৱা আইতাক গাটো ধুৱাই দিলো ৰাতিপুৱা মানে 11টা মান বাজিলে আৰু 11:30 মান আৰু এইখিনি সময়তে ৰদটো পৰে যে পিছফালে আৰু আইতাই গাটো ধু বুলি ক'লে আৰু বেছি ঠাণ্ডাও পৰিছে যিহেতু হেতু কাৰণে অলপ দেৰিকে গাটো ধুৱালো আৰু এইফালে আইতাক মই গা পা ধুৱাই কাপোৰ কানি পিন্ধাই দিলো কিন্তু তেলো ঘহা নাই বাৰু চুলিও ফনিয়াই দিয়া নাই এতিয়া ফনিয়ামহে আৰু এইফালে গাটো ধুৱাই ৰদতে বহাই লৈছো আৰু আইতা গাটো ধুই ভাল লাগিলে নে ভাল লাগিলে মুকলি লাগিছে এতিয়া গা ধুই বহি থাকোঁতে গধু লাগিছিল এতিয়া তেল ঘঁহি ভাল লাগিছে আকৌ এতিয়া মই তেল ঘঁহি দিম আৰু চুলিত আৰু মূৰটো ফনিয়াই দিম ধুনীয়াকৈ চুলিখিনি বান্ধি দিম চাই থাকক আৰু ভিডিঅ'টো শেষলৈকে এইফালে এতিয়া মই ভেচলিন বডি লোচনটো লগাই দিম কাৰণ এতিয়া যিহেতু ঠাণ্ডা দিন এনেও মানে ছালবিলাক বেয়া হৈ থাকে ঠাণ্ডা দিনত হেতু কাৰণে এইটো অলপ লগাই দিম বুলি ভাবিছো আইতাক আৰু এইফালে আইতাৰ পঞ্চ পাউডাৰটো লগাই দিম এটোৱে যিহেতু আইতাই ভাল পায় লগাই হেতু কাৰণে এইটো পাউডাৰকে লগাও আইতাক ইফালে আইতাক দেখিছেনে চকুকিটা ইমান ধুনীয়াকৈ মুদি দিছে মই পাউডাৰ লগাই দিম বুলি ক'লো এইফালে আইতা চকচোন আৰু ইফালে মই আইতাক ধুনীয়াকৈ পাউডাৰ লগাই দিছো এনে অলপ লগাই দিছো আৰু মুখখন ধুনীয়াকৈ মিহি হৈ থাকক বুলি আৰু এইফালে নাৰিকল তেল অলপ ললো এইফালে আইতাক মই লগাই দিম ধুনীয়াকৈ আৰু এখন হাতে কেমেৰা ধৰিব লাগে এখন হাতে একেবাৰে লগাইছো চাই থাকক ভিডিঅ'টো মই আইতাক লগাই লওঁ ধুনীয়াকৈ এইফালে আইতাক মই ধুনীয়াকৈ ৰেডি কৰি দিলো চুলি ফনিয়াই আৰু আইতা চুলি দেখিছেনে একেবাৰে নাই ইমানেই পাতল আৰু এইফালে ধুনীয়াকৈ মই ৰাবাৰ দি বান্ধি দিলো আইতা খোপাটো আৰু এনেকৈ আইতাক দেখিছেনে এতিয়া আইতা কেনেকুৱা লাগিছে গা ধুই মুকলি লাগিছেনে চুলি বান্ধি ফনিয়াই ভাল লাগিছে জাগত এতিয়া খুচি আহে কাগজ এতিয়া গাটো ধুই মুকলিয়ে লাগিব ৰদত বহি আছে যিহেতু আৰু এইফালে দেখিছেনে আইতাৰ একেবাৰে ঠাণ্ডা দিনত ছালখিনি অলপ অলপ এৰি যায় মানে তেনেকে নেৰে বাৰু অলপ এনেই এৰে আৰু মানে ঠাণ্ডা দিনত মানে চবৰে চোন ছালবিলাক অলপ বেয়া হয়ে বাৰু তেনেকে বেয়া হোৱা নাই এনেই এৰি গৈছে আৰু ঠাণ্ডাত আৰু এতিয়া পাউডাৰ লগাই দিলো যে বগা বগা লাগিছে কিবা ক'ব নেকি সুধিছো নকওঁ বুলি কৈছে আৰু আইতা ভিডিঅ'টো ইমানেই আছিলে আৰু অন্য ভিডিঅ'ত আকৌ লগ পাই আছো আপোনালোকক বাই বাই